কারেন্টত লাগে হাতিবিলাক মৰিছে আৰু সেইবিলাক ফৰেষ্ট ডিপাৰ্টমেণ্টে এচিবি কমপ্লেইন কৰিব লাগে যে তেনেকুৱা পথাৰ অঞ্চলত তেনেকৈ তাঁৰবিলাক ওলমি নাথাকে। Two kilometers to the east of this spot, and they have been trying to, you know, come back to look for their, you know, partner. Drive out today, we spotted around 2 to 3 days old calf. So we presume that is one of the main reasons why they have not left the site. And what has been the main problem? Like? One of the major problems is that there are many calves, and second is that, you know, when we try to drive out, there's a huge, you know, commotion in the public. Everywhere the, you know, crackers are burst. So the drive out, you know, it fails. আমাৰ গোঁসাই গাঁৱৰ পৰা হাতীখিনি তেওঁলোকে গুলি মাৰি মাৰি খেদি আনিছে, আনি পেলাই আমাৰ ইয়াত এতিয়া গুচি গ'ল। এতিয়া সেইফালৰ পৰা তেওঁলোকে এইফালৰ পৰাও প্ৰভিজন দিছে তেওঁলোকে। এতিয়া হাতীখিনি ক'লৈ যাব? অগছ অগছ আমিতো এৰিয়ে দিছোঁ, খা ইমান খোৱা খাই থাকা, ইমান খোৱা খাই থাকা, পথাৰৰ ডাঙৰ এনেকুৱা মোৰ পানী গৰমাই লৈ গৈছোঁ, মানে 10 মিনিটমান হৈছে আৰু সোমাইছোঁ, তেনেকুৱাকৈ শব্দ হৈছে ইয়াত। পাঁচবিলাক চব ভাঙি কলগছ ভাঙি থাকি কৈ আছে, মানে ইয়াৰ পৰা নাযায়, ৰাতিও থাকে দিনতো থাকে। ফৰেষ্টাৰসকলে এতিয়া কেনেকুৱা ব্যৱস্থা কৰি ইয়াৰ পৰা লৈ যায়?